নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক আটাইকেই শিকু অহাৰ আজিৰ পাঠলৈ স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম নৱম শ্ৰেণী গণিতৰ অনুশীলনী আৰ ওৱান পুনৰ আলোচনা ইয়াৰে আজি আমি ন নম্বৰ যিটো অংক আছে পি বাই কিউ আৰহিত প্ৰকাশ কৰা এই প্ৰশ্নটো আজি আমি সমাধান কৰিবলৈ শিকিম আহাচোন ছাত্ৰ ছাত্ৰীসকল প্ৰথমে আমি চাওঁ এক নম্বৰ সংখ্যাটো এক নম্বৰ সংখ্যাটোত আমাক দিয়া আছে জিৰ' পইণ্ট এইট ওৱান এটা এইট ওৱান বা এইট ওৱান এই অংক দুটাৰ ওপৰত এটা ডট ডট চিন দিয়া আছে মানে এটা পুৰণা পনিকৰ চিন দিয়া আছে আৰু এই কথাটোৱে বুজাই আছে যে দশমিকৰ পাছত এইট ওৱান মানে এইট ওৱান অংককেইটা বাৰে বাৰে আহি আছে গতিকে প্ৰথমে আমাৰ কাম হ'ব আমি কোন দুটা অংক বাৰে বাৰে আহি আছে বা কোনকেইটা অংক বাৰে বাৰে আহি আছে আমি সেইটো চাব লাগিব ইয়াতে আমি দেখিলোঁ যে এইট ওৱান এই অংক দুটা বাৰে বাৰে আহি আছে গতিকে প্ৰথমে আমি যিটো সংখ্যা আমাক দিয়া আছে প্ৰশ্নটোত আমি তাক এক্স হিচাপে ধৰি ল'ম গতিকে আমি প্ৰথম ধৰিম যে এক্স ইকুৱেল আমাক দিয়া সংখ্যাটো আমি এক্স বুলি ধৰি লৈছোঁ গতিকে আমি লিখিম যি জিৰ' পইণ্ট এইট ওৱান এইট ওৱান এইট ওৱান এইট ওৱানটো বাৰে বাৰে আহি আছে গতিকে এইট ওৱান এইট ওৱান দি আমি ডট ডট দি দিলোঁ ইয়াকে আমি লিখিম সমীকৰণ নম্বৰ এক বুলি আমি প্ৰথমেই আমাক দিয়ে যিটো সংখ্যা দিয়া আছে তাক এক্স হিচাপে ধৰি ললোঁ আৰু তাক আমি সমীকৰণ নম্বৰ এক বুলি দিলোঁ এতিয়া আমি চাম যে কেইটা অংক বাৰে বাৰে আহি আছে ইয়াতে আমি দেখিলোঁ দুটা অংক বাৰে বাৰে আহি আছে আৰু বাৰে বাৰে আহি থকা অংক দুটা হৈছে আঠ আৰু এক দুটা অংক বাৰে বাৰে আহিছে গতিকে আমি যিটো এক নম্বৰ যিটো সমীকৰণ আছে এক নম্বৰ সমীকৰণ যিটো আমি ধৰিলোঁ এক্স বুলি যাক ধৰি থৈছোঁ তাৰ সৈতে আমি এশ এটা পূৰণ কৰি দিম কিয় এশ পূৰণ কৰিম সেইটো আমি জানিব লাগিব এশ আমি এইকাৰণে পূৰণ কৰিছোঁ ইয়াত দুটা অংক বাৰে বাৰে আহি আছে তেতিয়াহ'লে আমি এইটো কথা বুজি পালোঁ যে এটা অংক যদি বাৰে বাৰে আহে তেতিয়াহ'লে আমি দহ পূৰণ কৰিম যদি তিনিটা অংক বাৰে বাৰে আহে তেতিয়াহ'লে আমি এক হাজাৰ পূৰণ কৰিম ইয়াতে দুটা অংক বাৰে বাৰে আহি আছে গতিকে আমি এশ পূৰণ কৰিম গতিকে এক নম্বৰ সমীকৰণৰ লগত এশ পূৰণ কৰিম এশ পূৰণ কৰি পাওঁ আমি এক নম্বৰ সমীকৰণৰ লগত এশ এটা পূৰণ কৰি দিলোঁ আৰু এশ পূৰণ কৰি দিয়াৰ লগে লগে আমাৰ যিটো বাওঁফাল আছে বাওঁফালে যিটো এক্স আছে এক্সৰ লগতো আমাৰ এটা এশ পূৰণ হ'ব ঠিক একেধৰণে তাৰ যিটো আমাৰ সোঁফাল সোঁফালে যিটো আছিলে সংখ্যাকেইটা সংখ্যাকেইটাৰ লগতো আমাৰ কি পূৰণ হ'ব এশ সংখ্যাটো পূৰণ হ'ব এশ সংখ্যাটো সোঁফালে থকা অংককেইটাৰ লগতো পূৰণ হ'ব সোঁফালে বাৰে বাৰে আহি থকা অংকেইটা আছে যিকেইটা হৈছে জিৰ' পইণ্ট এইট ওৱান এইট ওৱান এইট ওৱান এইটো অ পনাপনিক মানে বাৰে বাৰে আহি আছে এতিয়া পূৰণ কৰিলে আমি কি কি পাম সেইকেইটা লিখি লওঁ যদি পূৰণ কৰোঁ আমি বাওঁফালে পাম বাওঁফালে দেখিছোঁ এশ আৰু এক্স এশৰ লগত যদি এক্সটো পূৰণ কৰি দিওঁ তেতিয়াহ'লে আমি পাম এশ এক্স হাণ্ড্ৰেড এক্স সমান চিহু দিলোঁ তাৰপিছতে এশটো যেতিয়া আমি বাওঁফালে পূৰণ কৰিম বাওঁফালে পূৰণ কৰিলে এশৰ পাছত দুটা শূন্য আছে তেতিয়াহ'লে দশমিকটো দুটা শূন্য দুটা অংকৰ পিছলৈ গুচি যাব আৰু দুটা অংকৰ পিছলৈ যদি গুচি যায় তেতিয়াহ'লে আমি পাম যে এইটি ওৱান দশমিক দুটা অংকৰ পাছলৈ গুচি যাব কিন্তু দশমিকটো এইখিনিতে আছে দুটা অংকৰ পিছলৈ গ'লে হ'ব এইট্টি ওৱানৰ পিছত দশমিকটো আহিব এইট্টি ওৱান পইণ্ট এইট ওৱান এইট ওৱান এইট ওৱান এইট ওৱান টু বাৰে বাৰে আহি গৈ থাকিব আমি ইয়াতে দণ্ডত দি দিম এতিয়া আমি ইয়াত যিটো পালোঁ এশ পূৰণ কৰি যিটো সমীকৰণ পালোঁ সেইটো সমীকৰণ বুলি কৈছোঁ কাৰণ সমানচিহন দুইফালে আছে লগতে এক্স এটা আছে বা অজ্ঞাত ৰাখি এটা আছে গতিকে সমীকৰণটোৰ আমি বাওঁফালে আমি লিখ বা দুইফালে থকাৰ কাৰণে আমি কি কৰিলোঁ এটা সমীকৰণৰ নাম দিলোঁ যাক দিলোঁ সমীকৰণ নম্বৰ দুই এতিয়া আমাৰ ওচৰত দুটা সমীকৰণ আছে এটা এক নম্বৰ সমীকৰণ এটা দুই নম্বৰ সমীকৰণ এতিয়া আমাৰ কাম হ'ব যিটো দুই নম্বৰ সমীকৰণ আছে দুই নম্বৰ সমীকৰণৰ পৰা আমি একটো বিয়োগ কৰি দিম টু মাইনাছ ওৱান কৰি পাওঁ আমি দুই নম্বৰ সমীকৰণৰ পৰা এক নম্বৰ সমীকৰণটো বিয়োগ কৰি দিম যদি বিয়োগ কৰি দিওঁ তেতিয়াহ'লে আমি পাম এনেধৰণে প্ৰথম বাওঁ আমি কি কৰিব লাগিব দুই নম্বৰ সমীকৰণটোৰ ওপৰত লিখিম দুই নম্বৰ সমীকৰণটো দিয়া আছে হাণ্ড্ৰেড এক্স ইজ ইকুৱেল টু এইটি ওৱান পইণ্ট এইট ওৱান এইট ওৱান এইট ওৱান এইট ওৱান এনেকৈ বাৰে বাৰে আহি আছে গতিকে ডট ডট দিলোঁ তাৰপিছতে পাতিম আমি এক নম্বৰ সমীকৰণটো এক নম্বৰ সমীকৰণটো দিয়া আছে এক্স ইজ ইকুৱেল টু বাওঁফালেখিনি লিখিম সোঁফালে লিখিম সোঁফালে দিয়া আছে জিৰ' পইণ্ট জিৰ' পইণ্ট এইট ওৱান এইট ওৱান এইট ওৱান ডট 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 মানে বাৰে বাৰে আহি আছে যদি বিয়োগ আমি ইয়াতে কৰি দিওঁ বিয়োগ কৰিলে আমি প্ৰথম বাওঁফালে যদি চাওঁ তেতিয়াহ'লে আমি দেখিম এশ এক্সৰ পৰা এক্স এটা বিয়োগ কৰিব লাগে হাণ্ড্ৰেড এক্সৰ পৰা যদি এক্স এটা বিয়োগ কৰি দিওঁ তেতিয়াহ'লে থাকিব আমাৰ ওচৰত নাইণ্টি নাইন এক্স নাইণ্টি নাইন এক্স ইজ ইকুৱেল টু সুফালে আমি কি পাম চোৱা সোঁফালে দশমিকৰ পিছৰখিনি যদি মন কৰা প্ৰায় মিলি আছে এই টান এই টান এই টান আহি আছে গতিকে দশমিকৰ পিছৰ অংশখিনি তোমালোকে পাবা শূন্য হিচাপে দশমিকৰ পিছত কি আহিব শূন্য আহিব এইকাৰণে শূন্য আহিব দশমিকৰ পিছত থকা সংখ্যাখিনি বা এই অংশটো মিলি আছে পইণ্ট এইট ওৱান এইট ওৱান এইট ওৱান এইট ওৱান গতিকে বিয়োগ কৰিলে দশমিকৰ পাছত শূন্য আহিব আমি দশমিকৰ আগত কি পাওঁ লিখিব লাগিব দশমিকৰ আগত কি আহিব চোৱা দশমিকৰ আগত এছ এইট্টি ওৱান মা আৰু এটা জিৰ' এইট্টি ওৱানৰ পৰা যদি আমি জিৰ'টো মাইনাছ কৰি দিওঁ বা বিয়োগ কৰি দিওঁ তেতিয়া থাকিব এইট্টি ওৱান তেতিয়াহ'লে আমি পালোঁ এনেকৈ আমি বিয়োগ কৰি পোৱাটো আকৌবাৰ লিখি লওঁ বিয়োগ কৰি আমি পালোঁ নাইণ্টি নাইন এক্স ইজ ইকুৱেল টু এইট্টি ওৱান এতিয়া আমি ইয়াৰ পৰা এক্সৰ মানটো উলিয়াম এক্সৰ মানটো উলিয়াব বিচাৰিলে আমি নাইণ্টি নাইনটো লৈ যাব লাগিব সোঁফাললৈ সোঁফালে নিলে তেতিয়াহ'লে নাইণ্টি নাইনটো আহিব তললৈ ওপৰত থাকিব এইট্টি ওৱান ইয়াতে এইট্টি ওৱান আৰু নাইণ্টি নাইন দুইটা সংখ্যাকৈ আমি নয়ে কাটিব পাৰোঁ নয়ে কাটি দিওঁ ন ন গুণ একাশী আৰু ন এঘাৰ গুণ নিৰান্নব্বৈ তেতিয়াহ'লে আমি দেখিলোঁ যে এক্সৰ যিটো মান এক্সৰ মানটো তেতিয়াহ'লে হ'ব এক্সৰ মানটো হ'ব ওপৰত আহিব ন তলত আহিব এঘাৰ মানে এঘাৰভাগৰ ন আৰু এক্স মানে কি এক্স মানে আমাক দিয়া যিটো সংখ্যা তাকে আমি এক্স বুলি ধৰিছিলোঁ গতিকে পি বাই কিউ আৰ্হিত যদি আমি লিখোঁ তেতিয়াহ'লে জিৰ' পইণ্ট এইট ওৱানৰ পোনাপনীতটো যদি আমি পি বাই কিউ আৰ্হিত লিখোঁ তেতিয়াহ'লে আমি পাম নাইন বাই এলেভেন নাইন বাই এলেভেন এইটোৱে হ'ব পি বাই কিউৰ আৰ্হিত এইবাৰ আমি চাওঁ অহা দুই নম্বৰ প্ৰশ্নটো দুই নম্বৰত আমাক দিয়া আছে জিৰ' পইণ্ট ওৱান এইট পৌনপনিক এতিয়া পৌনাপনিকৰ কথাটো আমি বুজি পালোঁ ইয়াত বাৰে বাৰে আহি থকা অংকটো হৈছে আঠ এই আঠ অংকটো বাৰে বাৰে আহি আছে প্ৰথমে আমি আমাক যিটো সংখ্যা দিয়া আছে তাক আমি এক্স বুলি ধৰি ল'ম তেন্তে প্ৰথমে এক্স ধৰি ল'ম তেতিয়াহ'লে এক্স সমান হ'ব জিৰ' পইণ্ট ওৱান এইট এইটৰ প্ৰতি এটা পৌনপনিকৰ চিন আঠটো বাৰে বাৰে আহি আছে এতিয়া আমি আগৰ অংকটোত কি কৰিছিলোঁ আমি একশৰমান ধৰি তাক লগে লগে এক নম্বৰ ভূমিকৰণ বুলি দি দিছিলোঁ ইয়াতে আমি এক নম্বৰ ভূমিকৰণ এইকাৰণেই দিছিলোঁ পৌনপণিকৰ আগত কি আছিলে দশমিকটো আছিলে সেইকাৰণে আমি ইয়াক এক নম্বৰ ভূমিকৰণ বুলি দি দিছিলোঁ কিন্তু আমি দুই নম্বৰ প্ৰশ্নটো মানে এতিয়া আমি যিটো প্ৰশ্ন কৰি আছোঁ তাত যদি চাবলৈ যাওঁ আমি দেখিম যে পৌনপণিকটো আছে আঠৰ ওপৰত কিন্তু দশমিকটো আঠৰ ওচৰত থকা নাই গতিকে প্ৰথম আমাৰ কাম হ'ব এই যিটো দশমিক আছে দশমিকটো প্ৰথমে আমি এই পৌনপণিক থকা অংকটোৰ ওচৰলৈ নি ল'ব লাগিব আৰু যদি পোনপনিকৰ ওচৰলৈ নিব বিচাৰোঁ তেতিয়াহ'লে দশমিকটো নিব লাগিব আমি এঘৰ পাছলৈ মানে এটা অংকৰ পাছলৈ নি ল'ব লাগিব সেইকাৰণে প্ৰথমে আমি এক্স বুলি যাক ধৰি ল'লোঁ যিটো সংখ্যাক ধৰি ল'লোঁ তাৰ লগত প্ৰথমে আমি দহ এটা পূৰণ কৰি ল'ম তেতিয়াহ'লে হ'ব টেন ইণ্টু এক্স ইজ ইকুৱেল টু আমি পাম টেন ইণ্টু জিৰ' পইণ্ট ওৱান এইট পোনপনিক এতিয়া আমি যেতিয়া দহ এটা পূৰণ কৰিম দহ এটা পূৰণ কৰি দিয়াৰ লগে লগে বাওঁফালে আমি পাম টেন এক্স টেনৰ লগত এক্স পূৰণ কৰিলে হ'ব টেন এক্স ইজ ইকুৱেল টু সোঁফালে কি হ'ব চোৱা সোঁফালে দশমিকটো এঘৰ পাছলৈ গুচি যাব এঘৰ পাছলৈ গুচি গ'লে আমি পাম ওৱান পইণ্ট এইট বনপনিক ইয়াকে আমি দিম সমীকৰণ নম্বৰ এক বুলি এই কথাটোত কিন্তু আমি মন দিব লগা কথা আমি কি কৰিম চোৱা সমীকৰণ নম্বৰ একটো দিম কেতিয়া দিম যেতিয়া আমাৰ যিটো দশমিক দশমিকটো ক'ত থাকিব লাগিব পৌনপণিকৰ আগত যদি থাকে তেতিয়াহে আমি তাক এক নম্বৰ সমীকৰণ বুলি নাম দিম এতিয়া চোৱা আমি দেখিলোঁ যে এক দশমিক আঠ পৌনৌপণিক পালোঁ তেতিয়াহ'লে আমি সমীকৰণ নম্বৰ এক দিলোঁ তাৰপিছৰ নিয়মটোত আমাক আমাৰ নিয়মটো আগৰ নিচিনাই হ'ব আমি ইয়াতে দেখিলোঁ যে এটা অংক বাৰে বাৰেহি আছে গতিকে আমি এইবাৰ দহ পূৰণ কৰিম এটা অংক বাৰে বাৰে আহিলে আমি দহ পূৰণ কৰিম কাৰ সৈতে পূৰণ কৰিম সমীকৰণ নম্বৰ এক সমীকৰণ নম্বৰ একৰ সৈতে এবাৰ আমি দহ পূৰণ কৰিম ওৱান ইন টু টেন কৰি এক নম্বৰ যিটো সমীকৰণ আছে তাৰ সৈতে আমি দহ এটা পূৰণ কৰি দিম আৰু দহ পূৰণ কৰি দিয়াৰ লগে লগে আমি পাম প্ৰথমে আমি লিখিম তাৰ বাওঁফালটো বাওঁফালটো আমাক আমি দেখিবলৈ পাইছোঁ বাওঁফালে আছিলে টেন এক্স গতিকে বাওঁফালে যদি টেন এটা ইন্টু কৰিলোঁ তেতিয়াহ'লে হ'ব টেন ইনটো টেন এক্স আমি বাওঁফালে থকা অংশটোৰ লগত দহ পূৰণ কৰিলোঁ ঠিক একেধৰণে আমি সোঁফালে থকা অংশৰ লগতো এটা দহ পূৰণ কৰিব লাগিব সোঁফালে থকা অংশটোৰ লগত দহ পূৰণ কৰিলে আমি পাম টেন ইন্টু ওৱান পইণ্ট এইট পৌন ফোনিক এতিয়া পূৰণ কৰি কি কি হয় আমি যদি চাওঁ বাওঁফালে আমি দেখিম দহ পূৰণ দহ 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 গুণ হয় এশ লিখিব লাগিব হাণ্ড্ৰেড এক্স ইজ ইকুৱেল টু সোঁফাললৈ যদি আমি চাওঁ সোঁফালে আমি কি দেখিম যে দশমিকটো এঘৰ পিছলৈ গুচি যাব এঘৰ পিছলৈ যদি গুচি যায় তেতিয়াহ'লে আমি পাম এইট্টিন পইণ্ট এইট পনপনিক আকৌ চোৱা আমি কেলৈ এইট্টিন পইণ্ট এইট পোনপনিক লিখিলোঁ কাৰণ ওৱান পইণ্ট এইট এইট পনপনিকে বুজাই আছে যে এক দশমিক আঠ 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 বাৰে বাৰে আঠ আহি আছে আমি ইয়াতে দশমিকটো যদি এটা অংকৰ পাছলৈ লৈ যাওঁ তেতিয়াহ'লে কি হ'ব তেতিয়াহ'লে হ'ব এইট্টিন পইণ্ট এইট পনপনিক মানে আঠটো পাৰে বাৰেটো আহি আছেই কিন্তু দশমিকটো মাত্ৰ এটা অংকৰ পিছলৈ আমি পঠাই দিলোঁ এতিয়া আমি দহ পূৰণ কৰি যিটো সমীকৰণ পালোঁ তাক আমি সমীকৰণটোৰ নাম দিব লাগিব আৰু এই সমীকৰণৰ নামটো হ'ব দুই এইটো হ'ব আমাৰ দুই নম্বৰ সমীকৰণ এতিয়া আমাৰ কাম হ'ব দুই নম্বৰ সমীকৰণৰ পৰা এক নম্বৰ সমীকৰণটো বিষ কৈ দিয়া টু মাইনাছ ওৱান কৰি আমি দুই নম্বৰ সমীকৰণৰ পৰা এক নম্বৰ সমীকৰণটো বিষ কৈ দিম তেতিয়াহ'লে আমি প্ৰথমে দুই নম্বৰ সমীকৰণটো লিখি লওঁ দুই নম্বৰ সমীকৰণটো আমি পাইছোঁ যে হাণ্ড্ৰেড এশ এক্স সমান এইটিন পইণ্ট এইট পনপনিক তাৰপিছত লিখিম আমি এক নম্বৰ সমীকৰণটো এক নম্বৰ সমীকৰণটো আমি লিখিবলৈ পাইছোঁ এক নম্বৰ সমীকৰণটো লিখিম এক নম্বৰ সমীকৰণটো হৈছে টেন এক্স ইজ ইকুৱেল টু ওৱান পইণ্ট এইট পনপনিক এতিয়া আমি যদি বিয়োগ কৰি দিওঁ বিয়োগ কৰিলে কি হ'ব চোৱা এশৰ পৰা দহ বিয়োগ কৰিলে হ'ব নাইণ্টি গতিকে আমি বাওঁফালে পাম নাইণ্টি এক্স ইজ ইকুৱেল টু সোঁফালে হ'ব দহ ঊনপনিক এইট আৰু পনপণিক আঠ আছে বিয়োগ কৰিলে শূন্য হ'ব আৰু আগত আছে ওঠৰ আৰু এক ওঠৰৰ পৰা একটো বিয়োগ কৰিলে হ'ব সোতৰ এতিয়া ইয়াৰ পৰা যদি আমি এক্সৰ মানটো উলিয়াওঁ তেতিয়াহ'লে নব্বৈটো যাব তললৈ নব্বৈটো তলত আহিব ওপৰত থাকিব সোতৰ তেতিয়াহ'লে আমাক যিটো সংখ্যাৰ আমি কি কৰিব লাগে পি বাই কিউ আৰ্হিলে নিব লাগে পি বাই কিউ আৰ্হিলে আমি যদি লৈ যাওঁ তেতিয়াহ'লে আমি পাম ছেভেন্টিন বাই নাইণ্টি লিখিব লাগিব এতেকে যিটো সংখ্যা দিয়া আছিলে জিৰ' পইণ্ট ওৱান এইট পনপণিক এইটো আমি হ'ব যে ছেভেণ্টিন পইণ্ট নাইণ্টি এইটোৱে হ'ব আমাৰ পি বাই কিউ আৰ্হি ৰূপ এইবাৰ আমি চাওঁ আহা তিনি নম্বৰ সংখ্যাটো তিনি নম্বৰ সংখ্যাটো দিয়া আছে টু পইণ্ট ফ'ৰ চেভেন পনপণিক এই প্ৰশ্নটো আগৰ অংকটোৰ নিচিনা একেই হ'ব প্ৰথমে আমি এক্স হিচাপে ধৰি লওঁ সংখ্যাটো আমি এক্স হিচাপে ধৰিলে আমি পাম টু পইণ্ট ফ'ৰ চেভেন পৌনপণিক ইয়াতে আমি দেখিছোঁ যে সাত অংকটো বাৰে বাৰে আহি আছে কিন্তু দশমিকটো হাতৰ ওচৰত নাই প্ৰথমে আমাৰ কাম হ'ব দশমিকটো পৌনপনিকৰ ওচৰলৈ নিব লাগিব আৰু দশমিকটো পৌনপনিকৰ ওচৰলৈ নিবলৈ যদি বিচাৰোঁ তেতিয়াহ'লে আমি দশমিকটো এটা ঘৰ পিছলৈ নিব লাগিব আৰু এটা ঘৰৰ পিছলৈ নিবৰ কাৰণে আমি দহ এটা পূৰণ কৰিব লাগিব তেতিয়াহ'লে আমি লিখিম যে টেন ইন্টু এক্স ইজ ইকুৱেল টু সোঁফালেও পূৰণ কৰিম সোঁফালে পূৰণ কৰিম আমি টেন ইন্টু টু পইণ্ট ফ'ৰ ছেভেন পোনপণিক এতিয়া দহ পূৰণ কৰি দিয়াৰ লগে লগে আমি বাওঁফালে পাম আমি টেনৰ লগত এক্স যদি ইন্টু কৰোঁ তেতিয়াহ'লে হ'ব টেন এক্স ইজ ইকুৱেল টু সোঁফাললৈ হ'ব দশমিকটো এটা ঘৰ পিছলৈ যাবগৈ তেতিয়াহ'লে আমি পাম টুৱেণ্টি ফ'ৰ ইন্টু চেভেন পনপনিক ইয়াকে দিম আমি সমীকৰণ নম্বৰ এক এতিয়া আমি দেখিলোঁ যে পনপনিক হাত মানে এটা অংক বাৰে বাৰে আহি আছে গতিকে এইবাৰ আমি এক নম্বৰ যিটো সমীকৰণ হ'ল সেই সমীকৰণটোৰ লগত আমি এবাৰ দহ এটা পূৰণ কৰিম আমি দহ পূৰণ কৰিম সমীকৰণ নম্বৰ একৰ সৈতে টেন ইন্টু ওৱান কৰি পাওঁ এক নম্বৰ সমীকৰণৰ লগত আমি কি কৰিম দহ এটা পূৰণ কৰি দিম দহ যদি পূৰণ কৰোঁ তেতিয়াহ'লে আমাৰ বাওঁফালটোৱে হ'ব টেন ইণ্টু দহ পূৰণ হ'ব কাৰ সৈতে এক নম্বৰ সমীকৰণৰ বাওঁফাল এক নম্বৰ সমীকৰণৰ বাওঁফালে দিয়া আছে টেন এক্স ইজ ইকুৱেল টু এইবাৰ পূৰণ হ'ব সোঁফালে সোঁফালে আমাৰ আমি দহ পূৰণ কৰিব লাগিব তেতিয়াহ'লে হ'ব টেন ইন টু সোঁফালে থকা অংশটো আমি লিখি দিম সোঁফালে আছে টুৱেণ্টি ফ'ৰ পইণ্ট চেভেন পৌনপণিক এতিয়া যদি আমি পূৰণ কৰোঁ পূৰণ কৰিলে আমি পাম দহ দহ গুণ এশ হয় গতিকে হ'ব এশ এক্স ইজ ইকুৱেল টু সোঁফালে আমি পাম টুৱেণ্টি ফ'ৰ দশমিকটো এঘৰ পিছলৈ লৈ গ'লে হ'ব হাত আমি এঘৰ পিছলৈ নিলোঁ আৰু চোৱা এঘৰ পিছলৈ নিয়াৰ পাছতো যিহেতু হাতটো অসংখ্য বাৰ বাৰে বাৰ আহি আছে গতিকে পোনপণিক হাতটোৰ লগত থাকি যাব ইয়াক আমি দিম সমীকৰণ নম্বৰ দুই এতিয়া আমি দুই নম্বৰ যিটো সমীকৰণ আছে সেই সমীকৰণৰ পৰা এক নম্বৰ সমীকৰণটো বিয়োগ কৰি দিম টু মাইনাছ ওৱান কৰি পাওঁ দুই নম্বৰ সমীকৰণৰ পৰা আমি এক নম্বৰ সমীকৰণটো বিয়োগ কৰি দিওঁ দুই নম্বৰ সমীকৰণটো প্ৰথমে পাতিব লাগিব যিটো হৈছে আমাক দিয়া আছ আমি পাই আছোঁ যে হাণ্ড্ৰেড এক্স ইজ ইকুৱেল টু টু ফ'ৰ চেভেন পইণ্ট চেভেন পৌনপণিক তাৰ তলত পাতিম আমি এক নম্বৰ সমীকৰণটো এক নম্বৰ সমীকৰণটো আমাক আমি পাই আছোঁ যিটো হৈছে টেন এক্স ইজ ইকুৱেল টু টুৱেণ্টি ফ'ৰ পইণ্ট চেভেন পৌনপণিক এইটো আমি পোনে পোনে পাতোঁ টুৱেণ্টি ফ'ৰ পইণ্ট ছেভেন পনপনিক এতিয়া আমি বিয়োগ কৰি দিওঁ যদি বিয়োগ কৰোঁ দশমিকৰ পিছত পিছৰ অংশটো যদি আমি চাওঁ আমি দেখিম যে দশমিক পনপনিক খান পনপনিখন আছে দশমিকৰ পিছৰ অংশটো শূন্য হৈ যাব আগত আমি পাম সাতৰ চাৰি গ'ল থাকিব তিনি চাৰি দুই গ'ল থাকিব দুই আৰু তলে নামিব দুই দুশ তেইছ আৰু সোঁফালে আমি পাম বাওঁফালে আমি পাম এশৰ পৰা দহ বিয়োগ কৰি দিলে হ'ব নাইণ্টি এক্স এতিয়া আমি ইয়াৰ পৰা একশন মানটো উলিয়াবৰ কাৰণে নব্বৈটো লৈ যাব লাগিব সোঁফাললৈ তেতিয়া নব্বৈ তললৈ আহিব ওপৰত থাকিব টু টু থ্ৰী তাৰমানে নব্বৈ ভাগৰ হ'ব দুশ তেইছ গতিকে আমাক যিটো সংখ্যা দিয়া আছে সংখ্যাটো হৈছিলে টু পইণ্ট ফ'ৰ ছেভেন পনপনিক এই সংখ্যাটো যদি আমি পি বাই কিউ আৰ্হিলে নিওঁ তেতিয়াহ'লে হ'ব দুশ তেইছটো ওপৰত আহিব তলত আহিব নব্বৈ এইটোৱে হৈছে পি বাই কিউ আৰ্হি এইবাৰ আমি কৰোঁ অহা একেবাৰে শেষৰটো প্ৰশ্ন ইয়াতে আমাক দিয়া আছে টু পইণ্ট ডাবল ফ'ৰ থ্ৰী ওৱান এটি থ্ৰী ওৱানৰ ওপৰত পৌনপনিকৰ চিন আছে প্ৰথমে আমাৰ কাম হ'ব দশমিকটো পৌনপনিকৰ ওচৰলৈ লৈ যা প্ৰথমে আমি এক্স বুলি ধৰি লওঁ ধৰোঁ যে এক্স সমান টু পইণ্ট ফ'ৰ ফ'ৰ থ্ৰী ওৱান পোনপনিক প্ৰথমে আমি কি কৰিব লাগে দশমিকটো নিব লাগিব দুটা অংকৰ পিছলৈ দুটা অংকৰ পিছলৈ নিবলৈ হ'লে আমি পূৰণ কৰিব লাগিব এশ এবাৰ আমি এশ পূৰণ কৰি দিওঁ তেতিয়াহ'লে আমি পাম যে এশ পূৰণ এক্স এশৰ লগত আমি এক্স পূৰণ কৰিম এশ পূৰণ এক্স সমান আমি সোঁফালে এশ পূৰণ কৰিম তেতিয়াহ'লে আমি পাম এশ পূৰণ বাওঁফালে থকা অংশটো লিখিম যিটো হৈছে টু পইণ্ট ফ'ৰ ফ'ৰ থ্ৰী ওৱান পোণপনিক এতিয়া এশ পূৰণ কৰি কি কি হয় আমি লিখি দিওঁ আহা এশ যদি পূৰণ কৰোঁ তেতিয়াহ'লে বাওঁফালে হ'ব হাণ্ড্ৰেড এক্স ইজ ইকুৱেল টু সোঁফালে কি হ'ব চোৱা সোঁফালে দশমিকটো দুটা অংকৰ পিছলৈ গুচি যাব তেতিয়াহ'লে আমি পাম টু ফ'ৰ্টি ফ'ৰ পইণ্ট থ্ৰী ওৱান পোনপনিক এতিয়া আমি দেখিলোঁ যে পৌনপণিকটো দশমিকৰ আগলৈ গ'ল ইয়াক আমি সমীকৰণ নম্বৰ এক বুলি দিলোঁ এতিয়া আমি চাম কেইটা অংক বাৰে বাৰে আহি আছে ইয়াতে দুটা অংক বাৰে বাৰে আহি আছে গতিকে এবাৰ আমি এক নম্বৰ যিটো সমীকৰণ আছে সেই এক নম্বৰ সমীকৰণৰ লগত এবাৰ আমি পুনৰ এশ পূৰণ কৰিব লাগিব ওৱান ইনটু হাণ্ড্ৰেড কৰি পাওঁ এক নম্বৰ সমীকৰণৰ লগত আমি এশ এটা পূৰণ কৰি দিওঁ আৰু এশ যদি পূৰণ কৰোঁ তেতিয়াহ'লে আমি পাম বাওঁফালে এশ পূৰণ কৰিম তেতিয়া হ'ব এশ পূৰণ বাওঁফালৰ অংশটো লিখিম এশ পূৰণ আমি ইয়াতে পাইছোঁ এক নম্বৰ সমীকৰণত পাইছোঁ আমি এশ এক্স এশ এক্স লিখিব লাগিব এবাৰ আমি লিখিম সোঁফালে সোঁফালে আমি দেখিলোঁ যে সোঁফালে পূৰণ কৰিব লাগিব এশ পূৰণ আমি এবাৰ এক নম্বৰ সমীকৰণৰ সোঁফালৰ অংশটো লিখিম যিটো হৈছে টু ফ'ৰ ফ'ৰ পইণ্ট থ্ৰী ওৱান পোণপনি এতিয়া পূৰণ কৰি কি কি হ'ব আমি লিখোঁ আহা যদি পূৰণ কৰোঁ তেতিয়াহ'লে আমি পাম এশৰ লগত এশ যদি পূৰণ কৰোঁ তেতিয়াহ'লে শূন্য আহিব চাৰিটা তেতিয়াহ'লে হ'ব দহ হাজাৰ এক্স ইজ ইকুৱেল টু আমি এবাৰ চাওঁ সোঁফাললৈ সোঁফাললৈ আমি যদি চাওঁ দশমিকটোত দুটা অংকৰ পিছলৈ যাবগৈ তেতিয়াহ'লে হ'ব টু ফ'ৰ ফ'ৰ থ্ৰী ওৱান পইণ্ট থ্ৰী ওৱান পনপনিক ইয়াক আমি দিম সমীকৰণ নম্বৰ দুই বুলি এতিয়া আমি দুই নম্বৰ সমীকৰণৰ পৰা এক নম্বৰ সমীকৰণটো বিষ কৰি দিম টু মাইনাছ ওৱান কৰি পাওঁ দুই নম্বৰ যিটো সমীকৰণ আছে তাৰ পৰা এক নম্বৰ সমীকৰণটো বিয়োগ কৰিম তাৰ কাৰণে প্ৰথমে আমি দুই নম্বৰ সমীকৰণটো প্ৰথমে লিখি ল'ম যিটো আমাক দিয়া আছে ওৱান জিৰ' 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 এক্স ইজ ইকুৱেল টু আমি সোঁফাল অংশটো লিখিম যিটো হৈছে টু ফ'ৰ ফ'ৰ থ্ৰী ওৱান পইণ্ট থ্ৰী ওৱান পনপনিক ইয়াৰ তলতে আমি লিখিম এক নম্বৰ সমীকৰণটো যিটো হোৱা যিটো আমি আমি পাই আছোঁ যিটো আমি দেখিবলৈ পাইছোঁ সেইটো হৈছে এশ বাওঁফালে আছে এশ এক্স আমি লিখিব লাগিব হাণ্ড্ৰেড এক্স ইজ ইকুৱেল টু সোঁফালৰ অংকটো লিখিম সোঁফালৰ অংকটো হৈছে টু ফ'ৰ ফ'ৰ পইণ্ট থ্ৰী ওৱান আৰু যিহেতু বিয়োগ কৰিবৰ কাৰণে আমি দশমিকবোৰ পোনে পোনে মিলাই পাতিব লাগে সেইকাৰণে আমি এনেকৈ পাতিব লাগিব দশমিকৰ তলত দশমিক হোৱাকৈ পাতিব লাগিব আৰু এবাৰ আমি বিয়োগ কৰিব লাগিব যদি বিয়োগ কৰি দিওঁ তেতিয়াহ'লে আমি দেখিম সোঁফালৰ অংশটোত দশমিকৰ পিছৰ অংশখিনি দশমিক তিনি এক পনৌপনিক দশমিক তিনি এক পনৌপনিক বিয়োগ কৰিলে শূন্য হৈ যাব দশমিকৰ আগৰখিনি যদি আমি চাওঁ একৰ পৰা চাৰি বিয়োগ নহয় ধাৰ কৰিব লাগিব তেতিয়াহ'লে ইয়াতে আহিব সাত তাৰপিছত আহিব আঠ তাৰপিছতে আমি পাম ইয়াতে আহিব তিনি দুই গ'ল থাকিলে এক তলে নামিব চাৰি আৰু দুই টু ফ'ৰ ওৱান এইট ছেভেন আৰু যদি আমি বাওঁফাললৈ চাওঁ তেতিয়াহ'লে আমি এক্সটো প্ৰথম পাতি লওঁ এতিয়া বিয়োগ কৰোঁ শূন্য শূন্য দুটা আছে ইয়াতে শূন্য শূন্য আহিলে তাৰ আগত আছে একৰ পৰা এক বিয়োগ কৰিলে হ'ব নাইণ্টি নাইন তেতিয়াহ'লে আমি পালোঁ ন হাজাৰ নশ এক্স সমান টু ফ'ৰ ওৱান এইট ছেভেন এতিয়াৰ পৰা যদি এক্সৰ মানটো উলিয়াব বিচাৰোঁ তেতিয়াহ'লে এক্সৰ মানটো হ'ব তলত আহিব ডাবোল নাইন ডাবোল জিৰ' ওপৰত আহিব টু ফ'ৰ ওৱান এইট ছেভেন গতিকে আমাক যিটো সংখ্যা দিয়া আছিলে যিটো সংখ্যা হৈছিলে টু পইণ্ট সংখ্যাটো হৈ দিয়া আছিলে আমাক টু পইণ্ট ফ'ৰ ফ'ৰ থ্ৰী ওৱান পনপনিক এই সংখ্যাটো যদি পি ৱাই কিউ আৰ্হিলে নিওঁ তেতিয়াহ'লে তলত হ'ব ডাবল নাইন ডাবল জিৰ' আৰু ওপৰত আমি পাম টু ফ'ৰ ওৱান এইট ছেভেন এইটোৱে হৈছে আমাৰ পি ৱাই কিউ আৰ্হি ছাত্ৰ ছাত্ৰীসকল আজিৰ পাঠটি ইমানে আছিল আজিৰ পাঠটি ইমানতে সামৰিছোঁ নতুন এটি পাঠৰ আলোচনাৰ সৈতে তোমালোকক পুনৰ লগ পাম বুলি আশা ৰাখিলোঁ নমস্কাৰ